যদি আমি ইংৰাজী ক'ব বিচাৰোঁ বা শিকিব বিচাৰোঁ, ফাৰ্ষ্ট আমাক কি লাগিব? যে ফাৰ্ষ্ট আমাক লাগিব ৱাৰ্ড মিনিং। কিয়নো যে আমি ইংলিছত যদি মিনিংটো বুজি নাপাওঁ তেতিয়াহ'লে আমি ইংৰাজী ক'ব নোৱাৰোঁ। চ' আমাৰ ফাৰ্ষ্ট লাগিব যে ৱাৰ্ড মিনিং। ৱাৰ্ড মিনিং নোহোৱাকৈ আমি ইংৰাজী শিকিব নোৱাৰোঁ। যে এইটো আমাক ফাৰ্ষ্ট লাগিব। ডেট মিনছ শব্দ অৰ্থ। তাৰপিছত চাওক, যেতিয়া আমি ইংৰাজী শিকিবলৈ আগবাঢ়িম ন, যিহেতু ইংৰাজীটো আমাৰ মাদাৰ টাং নহয়, ডেট মিনছ মাতৃভাষা নহয়, চ' আমি ষ্টাৰ্ট কৰিব লাগিব গ্ৰামাৰৰ পৰা। যে আমি গ্ৰামাৰ শিকিব লাগিব। আমি গ্ৰামাৰ নজনাকৈ ইংৰাজীত আগবাঢ়িব নোৱাৰোঁ। পইণ্ট নম্বৰ 2, যদি আপুনি ইংৰাজীত ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে এটা বস্তু লক্ষ্য কৰিব, আমি নিউজ, ষ্টৰি বুক এইবিলাক আমি ৰিডিং পঢ়া শিকিব লাগিব। আমি ৰিডিং পঢ়িব লাগিব। কিয়নো ৰিডিং পঢ়ি আমি কিছুমান বস্তু আয়ত্ব কৰিব পাৰি। তাৰ পৰা আমি বহুতো বস্তু শিকিব পাৰি। তাত বহুতো শিকনীয় বস্তু থাকে। চ' আমি ষ্টৰিয়ে হওক, ইংলিছ ষ্টৰিয়ে হওক বা নিউজ পেপাৰে হওক, ইংলিছ নিউজ পেপাৰে হওক, আমি অৰ্থ বুজিব নোৱাৰিলেও আমি সলসলকৈ যাতে পঢ়িব পাৰোঁ, ৰিডিং যাতে পঢ়িব পাৰোঁ, এইটো অভ্যাস গঢ়ি তুলিব লাগিব। তো বন্ধুসকল, আমি এইবিলাক পইণ্ট যদি মনত ৰাখোঁ বা এই পইণ্টবিলাকেদি যদি আমি আগুৱাই যাওঁ তেতিয়াহ'লে আমি ইংৰাজী অতি সহজতে শিকিব পাৰিম। তো বন্ধুসকল, আকৌ মই কৈ দিছোঁ, চাওক, যেতিয়া আমি বাক্য এটা কওঁ ন, যে বাক্য এটা আমি কেনেকৈ গঠন কৰিব লাগে তাৰ কিছুমান ষ্ট্ৰাকচাৰ আছে, ফৰ্মুলা আছে, সেইবিলাক আমি জানিব লাগিব। চাওক, প্ৰথমতে বাক্য এটা গঠন কৰিবলৈ হ'লে আমাক প্ৰথমতে ছাবজেক্ট দিব লাগে। যে ছাবজেক্ট দিব লাগিব, ভাৰ্ব দিব লাগিব, তাৰপিছত অবজেক্ট দিব লাগিব। তো এই বস্তুবিলাক আমি জানিব লাগিব যে ছাবজেক্ট কি আছিলে, ভাৰ্ব কি আছিলে, অবজেক্ট কি আছিলে। যেতিয়া আমি ছাবজেক্ট, ভাৰ্ব, অবজেক্ট আমি আয়ত্ব কৰিব পাৰিম তেতিয়া নিশ্চয় চেণ্টেঞ্চ এটা গঠন কৰিব পাৰিম। আকৌ এটা বস্তু কৈ দিছোঁ, ইয়াতে লক্ষ্য কৰক, ভাৰ্বটো অতিশয় গুৰুত্বপূৰ্ণ হয়। কিয়নো যেতিয়া আমি চেণ্টেঞ্চ এটা গঠন কৰিবলৈ যাম অসমীয়াৰ পৰা ইংৰাজীত, তেতিয়া আমি ভাৰ্বটো জানিবই লাগিব। কাৰণ ভাৰ্ব নোহোৱাকৈ আমি চেণ্টেঞ্চ এটা গঠন কৰিব নোৱাৰোঁ। চ' বন্ধুসকল, এই ভাৰ্বৰে আকৌ আমি 5টা ফৰ্ম পাওঁ। বেচিকেলি আমি 3টা ফৰ্মত লিখোঁ, প্ৰেজেণ্ট, পাষ্ট, পাষ্ট পাৰ্টিচিপল। আকৌ প্ৰেজেণ্ট পাৰ্টিচিপল বা চিম্পল প্ৰেজেণ্টত আমি ভাৰ্ব এটা কেনেকৈ তালিকাভুক্ত কৰিব পাৰোঁ তাক আমি জানিব লাগিব। তাৰপিছত আমি জানিব লাগিব টেন্সৰ বিষয়ে। কিয়নো টেন্স নাজানিলে আপুনি চেণ্টেঞ্চ এটা সঠিককৈ লিখিব নোৱাৰিব। কিয়নো যি চেণ্টেঞ্চটো আপুনি ক'ব বিচাৰিছে বা যি চেণ্টেঞ্চটো কৈ আছে সেই চেণ্টেঞ্চটো কোনটো টেন্সত আছে, যেতিয়া আমাৰ টেন্সৰ বিষয়ে অৱগত নহওঁ তেতিয়া আমি চেণ্টেঞ্চটো ক্লিয়াৰলি লিখিব নোৱাৰি। চ' বন্ধুসকল, এই বস্তুবিলাক যদি আপোনালোকে আয়ত্ব কৰি যায় তেতিয়াহ'লে এদিন নিশ্চয় ইংৰাজী ভালকৈ ক'ব পাৰিব বা ইংৰাজীটো হাতৰ মুঠিত আহিব। তো বন্ধুসকল, এই টেন্সক আমি 3টা টাইপত ভাগ কৰিব পাৰোঁ, প্ৰেজেণ্ট, পাষ্ট, ফিউচাৰ। আকৌ প্ৰেজেণ্ট, পাষ্ট, ফিউচাৰেৰে আকৌ 4টাকৈ ভাগ আছিলে। মুঠতে আমি 12টা টেন্সৰ বিষয়ে যেতিয়া সবিশেষ বুজিব পাৰিম তেতিয়া আমি যিকোনো চেণ্টেঞ্চ লিখিব পাৰিম বা বুজিব পাৰিম। তো আশা কৰিছোঁ বন্ধুসকল নিশ্চয় বুজিব পাৰিছে। তো বন্ধুসকল, মই এতিয়া কেইটামান চেণ্টেঞ্চ লিখিছোঁ আৰু আপুনি নিশ্চয় বুজিব পাৰিব যে অতি সহজতে আমি হয় চেণ্টেঞ্চ এটা গঠন কৰিব পাৰি বা বুজিব পাৰি বা লিখিব পাৰি। চাপ'জ মই এটা চেণ্টেঞ্চ লিখিছোঁ যে মাই নেম ইজ অৰুপ। যে মাই নেম ইজ অৰুপ, এইটো নিশ্চয় বুজিব পাৰিছে। কিয়নো এই ধৰণৰ চেণ্টেঞ্চবিলাক আমি মুখস্থ নিচিনা কৰি যাওঁ ন, যে মাই নেম ইজ অৰুপ, মাই নেম ইজ, যি হয় নামটো তাকে আমি কৈ দিওঁ। যে আমি এইবিলাক সচৰাচৰ কৈয়ে থকা শব্দ, আমি এইবিলাক সচৰাচৰ ইউজ কৰিয়ে থকা চেণ্টেঞ্চ হয়। চ' আমি ইজিলি এইবিলাক ক'ব পাৰোঁ যে মাই নেম ইজ অমুক, মাই নেম ইজ তমুক, হয়নে? কিন্তু ইয়াত কেনেকৈ বাক্যটো গঠন হ'ল তাক আমি বিবেচনা কৰিবলৈ আমাৰ সময় নাই। বা আমি এবাৰো ভাবি নাচাওঁ যে এই চেণ্টেঞ্চটো আমি কেনেকৈ গঠন কৰিলোঁ, যে ইয়াত কি কি আছে। আই লিভ ইন, মই ইয়াতে লিখোঁ বঙাইগাঁও, যে আই লিভ ইন বঙাইগাঁও, নে? যে মই বঙাইগাঁৱত থাকোঁ। এই চেণ্টেঞ্চটো চাওক, যে আই লিভ ইন বঙাইগাঁও, যে মই বঙাইগাঁৱত থাকোঁ। এইটো যদি আমি লক্ষ্য কৰোঁ যে চেণ্টেঞ্চটো কেনেকৈ গঠন হ'ল, আমি এইটো চিন্তা নকৰোঁ যে ইয়াতে কি আছে, আমি কেনেকৈ গঠন কৰিলোঁ।
তাক যদি আমি সম্পূৰ্ণভাৱে বুজিব পাৰোঁ তেতিয়াহ'লে ডাঙৰ ডাঙৰ চেণ্টেন্সবিলাক আপুনি অতি সহজতে লিখিব পাৰিব বা যিকোনো চেণ্টেন্স আমি লিখিব পাৰিম বা বুজিব পাৰিম ধৰক যে মাই ফাদাৰ ইজ এ ফাৰ্মাৰ যে মোৰ দেউতাক এজন খেতিয়ক এণ্ড মাই মাদাৰ is a homemaker হয়নে homemaker বা হাউসৱাইফ আমি এনেকৈ লিখিব পাৰোঁ I have two brothers যেনেকৈ আমি চেণ্টেন্সবিলাক লিখিব পাৰোঁ ন কিন্তু এই চেণ্টেন্সবিলাক আমি কেনেকৈ লিখি আছোঁ কোনটো প্ৰচেছত লিখি আছোঁ কিয় হৈ আছে এইটো আমি বিবেচনা কৰি নাচাওঁ যদি আপুনি সম্পূৰ্ণ তত্ত্বখিনি বুজিব পাৰে তেতিয়াহ'লে নিশ্চয় যিকোনো চেণ্টেন্স লিখিব পাৰিব ইয়াতে চাওক যে মাই নেম ইজ অৰূপ মই ক'ব বিচাৰিছোঁ যে মোৰ নাম অৰূপ যে মই ইয়াৰ আগতে দেখুৱাই দিলোঁ যে ছাবজেক্ট ভাৰ্ব অবজেক্ট আমাক লাগিব ন চেণ্টেন্স এটা গঠন কৰোঁতে তো আপুনি ফাৰ্ষ্ট বুজিব লাগিব যে মোৰ নাম অৰূপ এই চেণ্টেন্সটোত ছাবজেক্টটো কি হয় যে ছাবজেক্টটো যদি আমি বিচাৰোঁ যে মাই নেম এইটো হৈছে ছাবজেক্ট চ' আমি ছাবজেক্টটো আগত লিখি দিলোঁ যে ছাবজেক্টটো কি আছিলে বাৰু যে ছাবজেক্টটো আছিলে যে বাক্যটাত যাৰ কথা কোৱা হয় সেইটো আছিলে ছাবজেক্ট বা বাক্যটো যিয়ে কাম কৰে সেইটো আছিলে ছাবজেক্ট চ' ইয়াত মাই নেম মোৰ নামৰ কথা কৈছোঁতো চ' মাই নেম এইটো হৈছে ছাবজেক্ট তাৰপিছত আমি ভাৰ্ব লিখিব লাগে যে ইয়াতে ইজ টু ভাৰ্ব লিখিলোঁ হয়নে যে ইজ এটা হৈছে হেল্পিং ভাৰ্ব যেতিয়া আপুনি লক্ষ্য কৰিব যে চেণ্টেন্স এটাত কোনো ভাৰ্ব নাথাকে তেতিয়া আমি হেল্পিং ভাৰ্ব ইউজ কৰিব লাগে হয় না যে ইজ মানে হয় যে মাই নেম ইজ মোৰ নাম হয় অৰূপটো আমি অবজেক্ট হিচাপে লিখিলোঁ যে মাই নেম ইজ অৰূপ যে মোৰ নাম অৰূপ আই লিভ ইন বঙাইগাঁও যে মই ক'ব বিচাৰিছোঁ যে মই বঙাইগাঁৱত থাকোঁ চ' এই বাক্যটোত লক্ষ্য কৰিব যে ছাবজেক্টটো কি মোৰ কথা উল্লেখ কৰিছোঁ চ' মই এইটো লিখিলোঁ যে আই তাৰপিছত ভাৰ্বটো কি আছিলে যে থাকোঁ ডেট মিনছ বাস কৰাটো তো মই ইয়াত ভাৰ্বটো লিভ বুলি লিখি দিলোঁ কিয়নো লিভ মানে হৈছে থকা বাস কৰে যে আই লিভ ক'ত থাকোঁ আমি ঠাইখিনিৰ নাম কৈ দিলে গ'ল যে আই লিভ ইনটো মই কিয় দিলোঁ যে ইন হৈছে এটা প্ৰিপজিশ্যন চ' ডাঙৰ চিটি হওক বা নগৰৰ হওক যে ডাঙৰ ঠাইৰ নামৰ লগত আমি কি লিখোঁ যে ইন প্ৰিপজিশ্যন বহাই দিওঁ ন সেইকাৰণে আমি ইয়াতে ইন লিখোঁ যে আই লিভ ইন বঙাইগাঁও নিশ্চয় বুজিব পাৰিছে যে মাই ফাদাৰ ইজ এ ফাৰ্মাৰ যে মই ক'ব বিচাৰিছোঁ যে মোৰ দেউতাক এজন খেতিয়ক হয় চ' মাই ফাদাৰ এইটো আমি ছাবজেক্ট হিচাপে লিখিলোঁ আকৌ ইয়াত মেইন ভাৰ্ব নথকাৰ কাৰণে আমি হেল্পিং ভাৰ্ব ইজ লগাই দিলোঁ যে ইজ মানে হয় যে মাই ফাদাৰ ইজ মোৰ দেউতা হয় এই মানে এজন ফাৰ্মাৰ মানে খেতিয়ক এণ্ড মানে হৈছে আৰু মাই মাদাৰ ইজ এ হোমমেকাৰ মানে হৈছে গৃহিণী বা হাউচৱাইফ যে আৰু মোৰ মাক হৈছে এজনী গৃহিণী আকৌ আই হেভ টু ব্ৰাদাৰ্ছ মই আকৌ ক'ব বিচাৰিছোঁ যে মোৰ দুজন ভাই আছে ন যে আই মানে হৈছে মই যিহেতু মোৰ কথা ক'ব বিচাৰিছোঁ চ' ছাবজেক্টটো আই বুলি লিখিলোঁ যে আই হেভ মানে আছে অৰ্থত ইউজ কৰিছোঁ যে হেভ বা এছ মানে থকা চ' আই হেভ টু ব্ৰাদাৰ মানে হৈছে ভাই যিহেতু আমি টু লগাই দিছোঁ সেইকাৰণে ইয়াত আমি এছ লগাই দিছোঁ ন যে আই হেভ টু ব্ৰাদাৰ্ছ যে মোৰ দুজন ভাই আছে তো বন্ধুসকল ভিডিঅ'টো চাই যদি কিবা শিকিব পাৰিলে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক